নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই ভি চিনাৰেল চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই ভি চিনাৰেল চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ ড'জ, ইয়াৰ MRP কিমান, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই চিৰাপটো ব্যৱহাৰ কৰাৰ ফলত আপোনাৰ কিবা অসুবিধা হ'ব নেকি আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, ভি চিনাৰেল চিৰাপটো মাল্টিভিটামিন চিৰাপ হয়। ইয়াৰ কোম্পানীটোৰ নাম হ'ল লাইফ চায়েন্স ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড আৰু ইয়াৰ মূল্য হ'ল ৭৪ টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, এই চিৰাপটো ১ বছৰ শিশুৰ পৰা আৰম্ভ কৰি ১২ বছৰ শিশুৱে ব্যৱহাৰ কৰিব পাৰিব আৰু এই চিৰাপটো ১০০ ml পেক হয়। ইয়াত থকা মূল কম্পজিশ্যন হ'ল ইয়াতে আছে ভিটামিন, থিয়ামিন, ডিবফ্লাভিন, পাইৰাডক্সিন হাইড্ৰক্লৰাইড, নিকোটিনামাইড, ডি ফেণ্টানল, চাইনাকোপলামিন আদি আছে। বন্ধু বান্ধৱীসকল, এই ভি চিনাৰেল চিৰাপটোৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই চিৰাপটো সাধাৰণতে শিশুৰ কমজোৰি বা দুৰ্বলতা দূৰ কৰাৰ বাবে ব্যৱহাৰ কৰা হয়। যদি কোনো শিশুৰ শৰীৰ অতিকৈ দুৰ্বল হয়, কোনো খাদ্য খাবলৈ মন নাযায়, শৰীৰত তেজৰ পৰিমাণ কমি যায়, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো শিশু একেবাৰে ক্ষীণ, এনেকুৱা কণ্ডিশ্যনত এই চিৰাপটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, শিশুৰ শৰীৰ উন্নত কৰা আৰু শৰীৰ নিৰোগী কৰাৰ বাবে এই চিৰাপটোৱে বহুতো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। বন্ধুসকল, এই চিৰাপটোৰ সেৱন বিধি বা ড'জৰ বিষয়ে আলোচনা কৰিম। এই চিৰাপটো ১ বছৰ শিশুৰ পৰা আৰম্ভ কৰি ৫ বছৰ শিশুলৈকে খাব পাৰিব। ১ৰ পৰা ৫ বছৰ শিশুৰ বাবে 2.5 ml কৈ দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰিব আৰু 5ৰ পৰা 12 বছৰ শিশুৰ বাবে 5 ml কৈ দিনত 2 বাৰ এই চিৰাপটো ব্যৱহাৰ কৰিব। বন্ধুসকল, এই চিৰাপটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ এই চিৰাপটো ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই চিৰাপটো আপোনালোকে অভাৰড'জ ব্যৱহাৰ নকৰাব। অভাৰড'জ ব্যৱহাৰ কৰিলে বহুতো ছাইড ইফেক্টে দেখা দিব পাৰে। বন্ধুসকল, এই চিৰাপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ শিশুৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ গেছ, বমিৰ ভাৱ, মূৰ ঘূৰোৱা সমস্যা আদি এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে এই চিৰাপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই ভি চিনাৰেল চিৰাপটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।